ভেঞ্চাৰ স্কুল প্ৰাদেশীকৰণৰ দাবীত অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰীসকলৰ একেৰাহে ধাৰাবাহিক আমৰণ অনহৰণ কাৰ্যসূচী যোৱাকালি তেৰ ডিচেম্বৰ তাৰিখে গুৱাহাটীৰ চচলত আমাৰণ অনলীত কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত হৈছিল আৰু ৰাজ্য চৰকাৰক চোকা সমালোচনা কৰিছে শীঘ্ৰে ভেঞ্চাৰ বিদ্যালয়সমূহত কৰ্মৰত তেৰ আৰু একৈছ বৰ্ষত প্ৰাদেশীকৰণৰ পৰা বঞ্চিত শিক্ষক কৰ্মচাৰীসকলক পথসমূহ প্ৰাদেশিকৰণ কৰিবলৈ ৰাজ্য চৰকাৰক দাবী উত্থাপন কৰিছে যে মই সদৌ অসম উচ্চ প্ৰাথমিক বিদ্যালয়ৰ পথ প্ৰাদেশীকৰণৰ পৰা বঞ্চিত সহকাৰী শিক্ষক কল্যাণ সমিতিৰ সভাপতি শিলথগীৰাম নাথ মই কেইবাবাৰো মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰীক লগ কৰিছোঁ গতিকে এই শিক্ষামন্ত্ৰী মহোদয়ে মুখ্যমন্ত্ৰীলৈ ঠেলি দিছে মই মুখ্যমন্ত্ৰীক এইখিনিতে শিক্ষামন্ত্ৰীৰ লগত আলোচনা কৰি আমাৰ সমস্যাখিনি সমাধান কৰিবৰ কাৰণে কাটোৰে অনুৰোধ জনাইছোঁ আমাৰ যিসকল অপ্ৰাদেশিকৃত শিক্ষক সন্থাৰ ছাৰ বাইদেউসকল আজি পৰ্যন্ত ঘৰতে আছে বহি সেইসকলক মই এই কাৰ্যসূচীলৈ আহি পূৰ্ণ সহযোগ তথা সমৰ্থন আগবঢ়াবৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ এতিয়া এইখিনিতে মই সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ দুহেজাৰ একৈছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে যি পদ প্ৰাদেশিকৰণৰ ঢাক ঢোল বজাই ছাৰসকলক কি কৰিলে তেখেতসকলৰ পদ প্ৰাদেশীকৰণ কৰিলে কিন্তু আমাৰ বহুসংখ্যক শিক্ষক ৰৈ গ'ল আজি পৰ্যন্ত দুহেজাৰ একৈছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে আমি শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি লগ ধৰিছিলোঁ কামৰূপৰ বিদিয়া অঞ্চলত তেখেতে আমাক আশ্বাস দিছিলে লগতে দুহেজাৰ বাইছ চনৰ বিছ অক্টোবৰ তাৰিখে মুখ্যমন্ত্ৰী মহোদয়ৰ লগত হোৱা আলোচনা তেখেতে সকলোখিনি বঞ্চিত তথা অপ্ৰাদেশিকৃত শিক্ষক সন্থাৰ সমস্যা সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলে কিন্তু আজিলৈকে তেখেতে একো আমাক সদুত্তৰ দিয়া নাই সেইকাৰণে আমি অবিৰতভাৱে এই অৱস্থান যি অনুশৰণ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আমাৰ চলি থাকিব আমি গম পাইছোঁ চৰকাৰী পক্ষৰ ফালৰ পৰা আমাৰ এই যিটো অনুশৰণ কাৰ্যসূচীয়ে চৰকাৰক প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে নিশ্চয় দুই চাৰিদিনৰ ভিতৰতে আমি এটা সত্ৰুত্তৰ পাবৰ কাৰণে সক্ষম হ'ম গতিকে মই সকলো বঞ্চিত শিক্ষক তথা এল পিৰ পৰা কলেজলৈকে আৰু অপ্ৰাদেশিকৃত শিক্ষক সন্থাৰ শিক্ষকসকলক মই এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী বা মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে আজিলৈকে এই অসমৰ কাৰ্যসূচীটো কি কাৰণ চলিছে আৰু তেওঁলোকৰ দাবী কি সেইখিনিও বিচাৰো হোৱা নাই অতি লজ্ঞাজনক সেইবাবে মই মাননীয় মুখ্যমন্ত্ৰী মাননীয় শিক্ষামন্ত্ৰী আজি এই অৰ্থনিৰ পৰা আহ্বান জনাইছোঁ যে তেখেতসকলে এই দুৰ্ভগীয়া শিক্ষকসকলৰ মনোবেদনা বুজি পাওক তেখেতসকলে এই আজি হৈ গ'ল ন দিন হৈ গ'ল এই কাৰ্যসূচী এই ন দিন শিক্ষকসকলৰ অনুবেদনা বুজি পাওক আৰু বুজি পাই পেলাই তেখেতসকলে কিবা এটা সময় থাকোঁতে উচিত ব্যৱস্থা লওঁ অত্যন্ত দুখ পাইছোঁ অত্যন্ত লজ্জাবোধ কৰিছোঁ অত্যন্ত মানে ধিক্কাৰ আহিছে আমাৰ নিজৰে জীৱনৰ ওপৰত যে আমি কোনখন দেশৰ কোনখন ৰাজ্যত বসবাস কৰি আছোঁ আমাক নেতৃত্ব দি থকা যিজন মুখ্যমন্ত্ৰী আমাক শাসন কৰি থকা মুখ্যমন্ত্ৰীজন এখেত মানে কাৰ মুখ্যমন্ত্ৰী কোনবিলাক কোন জনসাধাৰণৰ মুখ্যমন্ত্ৰী কোনবিলাক মানুহৰ মুখ্যমন্ত্ৰী আমাৰ প্ৰশ্ন আহি গৈছে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ফালৰ পৰা মানে বিয়াগুম বিয়াগুম ব্যক্তিগত খণ্ডৰ বিদ্যালয় স্থাপন কৰা হয় য'ত স্বয়ং চৰকাৰী বৰমূৰীয়াসকলে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক উৎসাহিত কৰে ইংৰাজী মাধ্যম হিন্দী মাধ্যমৰ বিদ্যালয়ক উৎসাহিত কৰে তাত অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহৰ এই অৱস্থা আজি শিক্ষকসকলে তেওঁলোকৰ অধিকাৰ বিচাৰি তেওঁলোকৰ প্ৰাপ্য বিচাৰি তেওঁলোকে সমাজখনক শিক্ষা সেৱা আগবঢ়োৱাবৰ কাৰণে ওলাই আহি যি পেটৰ তাৰণাত আজি ইয়াতে আমৰণ অনুসন কৰিবলগীয়া হৈছে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা জাতিটোৰ কাৰণে নাই অসমৰ চৰকাৰৰ ওচৰত আমাৰ দাবী যে এখেতসকলৰ দাবী আপোনালোকে মানি লওক কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতেই বিদ্যালয় প্ৰাধিকৰণৰ গোটেই প্ৰক্ৰিয়া তেখেতে চলাইছিল গতিকে এতিয়া তেখেতে এই তেখেতসকলৰ দাবীসমূহ মানি লওক অমানৱীয় দৃষ্টিভংগী আঁতৰ কৰক এইখিনি আমাৰ ক'বলগীয়া আমি অসম জাতীয় পৰিষদ এই অপ্ৰাদশিকৃত শিক্ষকসকলৰ লগত আছোঁ তেওঁলোকৰ দাবীৰ প্ৰতি আমাৰ সমৰ্থন আছে আৰু আমি চৰকাৰক দাবী জনাইছোঁ যে যিমান শীঘ্ৰে সম্ভৱ তেখেতসকলৰ দাবীসমূহ পূৰণ কৰক